বিষমতাৰ বাবে পতন ঘটিব নেকি মহাৰাষ্ট্ৰৰ উদ্ধৱ ঠাকৰে চৰকাৰ এলৈ এতিয়া গৰম হৈ পৰিছে দেখৰ ৰাজনীতি ইপিনে সংখ্যাৰ ওপৰত নিৰ্ভৰ মহাৰাষ্ট্ৰ চৰকাৰৰ ভৱিষ্যত 288 জনীয়া মহাৰাষ্ট্ৰৰ বিধানসভাত এটা বিধায়কৰ সংখ্যা আছে 285 জন কিয়নো ইতিমধ্যে এজন বিধায়কৰ মৃত্যু হৈছে আৰু দুজন বিধায়ক কাৰাগাৰত আছে সেয়ে এই মুহূৰ্তত চৰকাৰ গঠনৰ বাবে প্ৰয়োজন হ'ব 143 জন বিধায়কৰ সমৰ্থন বৰ্তমান উদ্ধৱ ঠাকৰে চৰকাৰৰ লগত আছে 55 জন শিৱসেনাৰ বিধায়ক 53 জন এনচিপিৰ বিধায়ক আৰু 44 জন কংগ্ৰেছৰ বিধায়ক এই সকল বিধায়কক লৈ মুঠ বিধায়ক হ'ল 152 জন মহাৰাষ্ট্ৰৰ বিধানসভাত নিৰ্দলীয় বিধায়ক আছে 13 জন এইসকলৰ ভিতৰত 6 জনৰ সমৰ্থন থকাত উদ্ধৱ ঠাকৰে মুঠ সমৰ্থন লাভ কৰে 158 জন বিধায়কৰ ইফালে মহাৰাষ্ট্ৰ বিধানসভাত বিজেপিৰ বিধায়ক হ'ল 106 জন এতিয়া বিজেপিয়ে মহাৰাষ্ট্ৰত চৰকাৰ গঠন কৰিবলৈ হ'লে প্ৰয়োজন হ'ব 38 জন বিধায়কৰ যদি গুৱাহাটীলৈ লৈ অহা 42 জন বিসম্বাদী বিধায়কে বিজেপিক সমৰ্থন জনায় তেনেহ'লে উদ্ধৱ ঠাকৰেৰ চৰকাৰ পতন হোৱাটো এক প্ৰকাৰ নিশ্চিত 42 জন বিধায়কে শিৱসেনা ত্যাগ কৰিলেও দল বিৰোধী আইনৰ আওতাত নপৰিব অৰ্থাৎ তেওঁলোকৰ বিধায়ক পদ খাৰিজ নহয় এনে অংক কৰিয়ে একনাথ সিন্ধেয়ে ঠাকৰে চৰকাৰক পতন ঘটোৱাৰ সকলো প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি তুলিছে হয়তো আজি নিশাৰ ভিতৰত স্পষ্ট হৈ পৰিব মহাৰাষ্ট্ৰৰ ক্ষমতাকেন্দ্ৰিক ৰাজনীতিৰ সামগ্ৰিক দৃশ্যপট ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট